নমস্কার, এছামি জিকেলে চেনেললৈ স্বাগতম জানাইছোঁ। বন্ধু বান্ধৱীসকল, এছাম দাদে ৰিক্ৰুটমেণ্ট 2.0ৰ কাৰণে আজি এছাম হিষ্ট্ৰীৰ ওপৰত অইন এটি নতুন ভিডিঅ' লৈ আহিছোঁ। বন্ধু বান্ধৱীসকল, ইয়াত সন্নিৱিষ্ট কৰা প্ৰশ্নসমূহ অতিকৈ গুৰুত্বপূৰ্ণ আৰু আগন্তুক অসমত হ'বলগীয়া যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। প্ৰথম প্ৰশ্নটো হ'ল, 1769 চনত মোৱামৰীয়াসকলে কাক ৰজা পাতিছিল? ইয়াৰ উত্তৰটো হ'ল অপশ্যন এ, ৰমাকান্তক। 1769 চনত মোৱামৰীয়াসকলে ৰমাকান্তক ৰজা পাতিছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, অসমৰ আদিম ঐতিহাসিক বংশ আছিল পাল, বৰ্মন, শালস্তম্ভ, নৰক। ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন বি, বৰ্মন বংশ। অসমৰ আদিম ঐতিহাসিক বংশ আছিল বৰ্মন বংশ। নেক্সট কুৱেশ্যনটো লৈছোঁ, 640 খ্ৰীষ্টাব্দত হিউৱেন চাঙে অসমৰ কামৰূপ ভ্ৰমণ কৰিছিল, তেওঁক কোন ৰজাই গ্ৰহণ কৰে? ইয়াৰ উত্তৰটো হ'ল অপশ্যন বি, কুমাৰ ভাস্কৰ বৰ্মনে। হিউৱেন চাঙক কুমাৰ ভাস্কৰ বৰ্মনে গ্ৰহণ কৰিছিল। নেক্সট কুৱেশ্যন, অসম ভ্ৰমণ কৰা প্ৰখ্যাত ভ্ৰমণকাৰী ইবন বটুতা অসমলৈ উপস্থিত হৈছিল 13 শতিকা, 14 শতিকা, 15 শতিকা, 10 শতিকা। ইয়াৰ উত্তৰটো হ'ল অপশ্যন বি, 14 শতিকা, অৰ্থাৎ 14 শতিকা। ইবন বটুতা অসমত উপস্থিত হৈছিল 14 শতিকাত। নেক্সট কুৱেশ্যনটো লৈছোঁ, আহোমক পৰাস্ত কৰাৰ পিছত কোন কছাৰী ৰজাই প্ৰতাপ নাৰায়ণ উপাধি গ্ৰহণ কৰিছিল? উত্তৰ অপশ্যন এ, ইন্দ্ৰনাৰায়ণ। আহোমক পৰাস্ত কৰাৰ পিছত কছাৰী ৰজা ইন্দ্ৰনাৰায়ণে প্ৰতাপ নাৰায়ণ উপাধি গ্ৰহণ কৰিছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, আহোম শাসনকালত নিম্ন অসম অঞ্চলৰ সামগ্ৰিক প্ৰশাসনৰ মুৰব্বীৰ উপাধি আছিল বৰফুকন, ৰাজখোৱা, বৰপাত্ৰগোহাঁই, খঙীয়া বৰুৱা। ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন এ, বৰফুকন। আহোম শাসনকালত নিম্ন অসম অঞ্চলৰ সামগ্ৰিক প্ৰশাসন মুৰব্বীৰ উপাধি আছিল বৰফুকন। নেক্সট কুৱেশ্যন, ভগৰাজ হিচাপে ডাক দিয়া ৰজাজন আছিল? উত্তৰ অপশ্যন চি, চুৰম্ফা। ভগৰাজ হিচাপে ডাক দিয়া ৰজাজনৰ নাম হ'ল চুৰম্ফা। নেক্সট কুৱেশ্যনটো লৈছোঁ, বকতা নামৰ ঠাইত নিম্নলিখিত কোনজন আহোম স্বৰ্গদেৱে ৰাজধানী পাতিছিল? উত্তৰ অপশ্যন চি, স্বৰ্গনাৰায়ণে। বকতা নামৰ ঠাইত স্বৰ্গনাৰায়ণে ৰাজধানী পাতিছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, হাতীমুৰা মন্দিৰ অসমৰ কোন ঠাইত অৱস্থিত? উত্তৰ অপশ্যন এ, শিলঘাটত। হাতীমুৰা মন্দিৰ অসমৰ শিলঘাটত অৱস্থিত। নেক্সট কুৱেশ্যনটো লৈছোঁ, পাল বংশৰ ৰজা ইন্দ্ৰপালে বিয়া কৰোৱা ৰাজকুমাৰীৰ নাম হৈছে মেনকা, তিলোত্তমা, ৰাজ্যদেৱী, ফুলেশ্বৰী। ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন চি, ৰাজ্যদেৱী। পাল বংশৰ ৰজা ইন্দ্ৰপালে বিয়া কৰোৱা ৰাজকুমাৰীৰ নাম হ'ল ৰাজ্যদেৱী। নেক্সট কুৱেশ্যন, কোনজন আহোম ৰজাক উত্তৰ পূব ভাৰতৰ শিৱাজী বুলি কোৱা হয়? উত্তৰ অপশ্যন এ, ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহক উত্তৰ পূব ভাৰতৰ শিৱাজী বুলি কোৱা হয়। নেক্সট কুৱেশ্যনটো লৈছোঁ, দেশৰ স্বাধীনতা সংগ্ৰামৰ সৈতে জড়িত অসমত মৃত্যু বাহিনী গঠনৰ দায়িত্বত থকা এগৰাকী অগ্ৰণী ভদ্ৰ মহিলা হিচাপে খ্যাত আছিল চন্দ্ৰপ্ৰভা শইকীয়ানী, পুষ্পলতা দাস, ৰাণী গাইডিন লেউ, তেওঁলোকৰ কোনোটোৱে নহয়। ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন বি, পুষ্পলতা দাস। দেশৰ স্বাধীনতা সংগ্ৰামৰ সৈতে জড়িত অসমৰ মৃত্যু বাহিনী গঠনৰ দায়িত্বত থকা অগ্ৰণী ভদ্ৰ মহিলাগৰাকীৰ নাম হ'ল পুষ্পলতা দাস। নেক্সট কুৱেশ্যন,
কোন স্বাধীনতা আন্দোলনৰ সময়ত অসমত শান্তি সেনাবাহিনী গঠন হৈছিল? উত্তৰ অপশ্যন এ ভাৰতীয়াক আন্দোলন। ভাৰতীয়াক আন্দোলনৰ সময়ত অসমত শান্তি সেনাবাহিনী গঠন হৈছিল। নেক্সট কুৱেশ্যন, সৰভোগৰ বৰনগৰস্থিত ব্ৰিটিছ নিৰ্মিত বিমানবন্দৰত ব্ৰজনাথ শৰ্মাৰ নেতৃত্বত কেতিয়া জুই জ্বলাই দিয়া হৈছিল? উত্তৰ অপশ্যন এ আগষ্ট 1942 চন। 1942 চনৰ আগষ্ট মাহত সৰভোগৰ বৰনগৰস্থিত ব্ৰিটিছ নিৰ্মিত বিমানবন্দৰত ব্ৰজনাথ শৰ্মাৰ নেতৃত্বত জুই জ্বলাই দিয়া হৈছিল। নেক্সট কুৱেশ্যন, অসমীয়া ভাষা আৰু সাহিত্যৰ ক্ষেত্ৰত 1847 খ্ৰীষ্টাব্দ গুৰুত্বপূৰ্ণ কিয় আছিল? ইয়াৰ কাৰণটো হ'ল অপশ্যন বি অসমৰ চৰকাৰী ভাষা হিচাপে বাংলা ভাষাৰ প্ৰচলন হৈছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, দীৰ্ঘেশ্বৰী মন্দিৰ অসমৰ কোন ঠাইত অৱস্থিত? উত্তৰ অপশ্যন ডি উত্তৰ গুৱাহাটীত। দীৰ্ঘেশ্বৰী মন্দিৰ অসমৰ উত্তৰ গুৱাহাটীত অৱস্থিত। নেক্সট কুৱেশ্যন, কিমান খ্ৰীষ্টাব্দত খেন বংশৰ অন্ত পৰিছিল? উত্তৰ অপশ্যন এ 1498 খ্ৰীষ্টাব্দত। 1498 খ্ৰীষ্টাব্দত খেন বংশৰ অন্ত পৰিছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, আৰ্যমত্য নিম্নলিখিত কোনখন ৰাজ্যৰ ৰজা আছিল? উত্তৰ অপশ্যন এ কামৰূপৰ। আৰ্যমত্য কামৰূপ ৰাজ্যৰ ৰজা আছিল। নেক্সট কুৱেশ্যনটো লৈছোঁ, সাতটা ঐতিহাসিক গড় সাতগড় অসমৰ কোন ঠাইত অৱস্থিত? উত্তৰ অপশ্যন চি উত্তৰ গুৱাহাটীত। সাতটা ঐতিহাসিক গড় সাতগড় অসমৰ উত্তৰ গুৱাহাটীত অৱস্থিত। নেক্সট কুৱেশ্যন, নাৰায়ণ বৰ্মা নিম্নলিখিত কোনজন ৰজাৰ পুত্ৰ আছিল? উত্তৰ অপশ্যন এ মহেন্দ্ৰ বৰ্মাৰ। নাৰায়ণ বৰ্মা নিম্নলিখিত মহেন্দ্ৰ বৰ্মাৰ পুত্ৰ আছিল। লাষ্ট কুৱেশ্যন, কিমান চনত পাণ্ডুত কংগ্ৰেছ অধিৱেশন বহে? তলত অপশ্যন দিয়া আছে 1920 চনত, 1925 চনত, 1926 চনত, 1928 চনত। ইয়াৰ কাৰেক্ট এনচাৰ হ'ল অপশ্যন চি 1926 চনত। 1926 চনত পাণ্ডুত কংগ্ৰেছ অধিৱেশন বহে। প্লিজ ভিডিঅ'টোৰ পৰা যদি উপকৃত হোৱা বুলি ভাবে তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে চেনেলটো যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ যেন নাপাহৰে। আৰু যিসকলে আগতে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকলৈ অশেষ ধন্যবাদ।